কবিতাতে দিলু আদরিলু আনা। হাই, স্বাগতম জানাইছো সকলোকে মোৰ ইউটিউব চেনেল বন্ধন আপোনালোকৰ আন এটি নতুন ভিডিঅ'লৈ। এটি নতুন বছৰত নতুন দিনৰ আৰম্ভণিৰে পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। মই মানে যেতিয়া ভিডিঅ' কৰিবলৈ লওঁ তেতিয়াই মোৰ ছোৱালীজনী আহি মানে মই কিবা ক'বলৈ নাপাওঁতে তাই কৈ আজৰি কি কৈছে তে চাওঁচোন আহক ভিডিঅ'টি এবাৰ। হাই হাই, কি খবৰ? কি খবৰ? ভালে আছে সকলো? সকলো ভালে আছে? ময়ো ভালে আছোঁ। ময়ো ভালে আছোঁ। আজি ইয়া বনাব লাগিব। ইয়া জুজি আছে, আজি ভিডিঅ' অৱশ্যে দেৰি হ'ল আৰম্ভ কৰা। এতিয়া তিনিটা বাজিছে, তিনিটা বজাতহে মই ভিডিঅ' আৰম্ভ কৰিছোঁ। তো আজি হয়তো শেষ কৰিব নোৱাৰিম ভিডিঅ'টো, কাইলৈ হয়তো শেষ কৰিব লাগিব। এয়া মই আবেলি চাহকাপ বনাবৰ কাৰণে ৰেডি কৰিছোঁ। আমুল তাজা গাখীৰ আনি থোৱা আছিলে। আমাৰ ঘৰত অৱশ্যে লাল চাহ তেনেকৈ নচলেই, গাখীৰ চাহ লাগিবই। মানে আগতে মই তেনেকৈ নাখাইছিলোঁ আমুল তাজা গাখীৰ। আৰু এতিয়া বনাব লৈছোঁ মই ভালপোৱা, মানে আবেলি চাহকাপ কিবা এটা বনোৱা বস্তুৰে খাবলৈ ভাল লাগে ন। তাতে আলহীও আহিছিলে, বৰদেউতা, আমাৰ মাৰ ঘৰৰ বৰদেউতা আহিছিলে, সেইকাৰণে ভাবিলোঁ কিবা এটা বনাই দিওঁ আৰু। কাপোৰ অলপ ইস্ত্ৰি কৰিবলগীয়া আছিলে। সদায় ভাবোঁ ইস্ত্ৰি কৰিম কৰিম বুলি, ধুই থৈ দিয়া আছিলে কাপোৰখিনি, কিন্তু ইস্ত্ৰি কৰিবলৈকে নহয়। আজি ভাবিলোঁ কাপোৰখিনি ইস্ত্ৰি কৰি একেবাৰে লেঠা মাৰি থৈ দিওঁ আৰু। গুড মৰ্ণিং, আজি ৰাতিপুৱা ৰাতিপুৱা ভিডিঅ' আৰম্ভ কৰিছোঁ। মানে ছোৱালী ভতিজীজনী আজি পিকনিক আছে, পিকনিক যাব সিহঁত স্কুলৰ পৰা, সেইকাৰণে তাইক মানে অকণমান সজাই দিবলগীয়া হ'ল। আইলাইনাৰ দিবলগীয়া হ'ল ময়ে, তো বেনি গাঁঠি দিবলগীয়া হ'ল, কাৰণে তাইক সজাই দিলোঁ। চাহ তাহ খালোঁ, ৰাতিপুৱা চাহ খোৱা হৈ গ'ল আৰু এতিয়া ৰাতিপুৱাৰ কামখিনি কৰি লওঁ। এইফালে আমাৰ ছোৱালী কি কৰিছে চাবলৈ? এইয়া আমাৰ ছোৱালী আছে বৰ্তমান মোবাইলত। অৱশ্যে ৰাতিপুৱা মোবাইল দিব নালাগে, কিন্তু উপায়ো নাই ন, যিখন ঠাণ্ডা পৰিছে ৰাতিপুৱা বাহিৰত গৈ ঘূৰি ফুৰিলে আকৌ চৰ্দি লাগে বুলি ভয়ো লাগে। সেইকাৰণে অকণমান মোবাইলটো দিয়ে ব্যস্ত কৰি ৰাখিছোঁ তাইক ৰাতিপুৱাৰ সময়খিনি। আজি দুপৰীয়া বনালোঁ শ'ল মাছ আনিছিলে, শ'ল মাছ ভেদাইলতাৰ সৈতে বনালোঁ। ভেদাইলতাখিনি ভালদৰে খুন্দি মিহি কৰি লৈছোঁ আৰু যিখিনি আদা নহৰু জীয়া জালুক দিব লাগে সেইখিনি মই ভেদাইলতাখিনিৰ লগতে একেবাৰে মিহি কৰি লৈছোঁ, পিচি ল'লোঁ। এতিয়া মাছখিনি ভালদৰে ফ্ৰাই কৰি লোৱা হৈছে আৰু মাছ ফ্ৰাই কৰি যিখিনি তেল ৰৈছিলে সেই তেলখিনিতে আৰু অকণমান তেল এড কৰি তাত মই প্ৰয়োজন অনুসৰি হালধি আৰু অকণমান জিৰা গুড়ি দি লৈছোঁ। আৰু এতিয়া মই যিখিনি মানে পিচি ৰাখিছিলোঁ ভেদাইলতা সেইখিনি মই বাদ দি দিওঁ। অকণমান সময় ভাজি ল'ব লাগিব, মই তেনেকৈ ভাজি লওঁ। মানে অকণমান ভাজি হোৱাৰ পিছত অকণমান তাত মই গৰম পানী দিওঁ। ইয়াতে মই আলু ব্যৱহাৰ নাই কৰা আৰু প্ৰয়োজন অনুসৰি নিমখ দি লৈছোঁ। এতিয়া
এতিয়া মই যিমানখিনি পানী দিব লাগে সেই অনুপাতে পানী দি দিছোঁ। পানী বহুত বেছিও নাই দিয়া, কিয়নো তাত মই যিহেতু আলু দিয়া নাই। ইয়াৰ কিছু সময় পানী দিয়াত উতলাৰ পিছত মই যিখিনি মাছ ফ্ৰাই কৰি ৰাখিছিলোঁ সেইখিনি দি দিছোঁ। মাছখিনি দিয়াৰ পিছত কিছু সময় উতলিব দিছোঁ আৰু যেতিয়া ভালদৰে উতল আহিছে তাৰপিছত অকণমান পানী কমাৰ পিছতে মই গেছ অফ কৰি দিছোঁ। ভেদাইলতা জ্বলা মাৰি ৰেডি হৈ গ'ল। ভাত খাই মেলি আজৰি, আজি অকণমান পিঠাগুৰি খুন্দিব লাগিব, এইবোৰ নহয় এনেই আৰু খাবৰ কাৰণে। এতিয়া পিঠাগুৰি খুন্দিব যাওঁ আৰু আইতাহঁতৰ ঘৰত ওচৰতে বাৰু, আইতাহঁতৰ ঘৰত ঠিকি আছে, আইতাহঁতৰ ঘৰলৈকে যাম, চোৰা চোৱাজনীৰ লগতে খুন্দিম পিঠাগুৰি। ছোৱালীজনীৰ কাৰণে বৰ অসুবিধা হৈছে, ইমান দিগদাৰ কৰিলে তাই সেইখিনি মই। এবাৰতো পিঠাগুৰি চৰিয়ে তাই উলটাই দিলে, চব পৰি গৈছিলে মাটি। এয়া চাওকচোন ইমান ধুনীয়াকৈ খুন্দি থৈ দিয়া বনি চাউলৰ গুড়িখিনি ছোৱালীজনীয়াকৈ উজুতিয়াই লৈ গৈছে। গোটেইখিনি নপৰিলে অকণমান পোন। ভিডিঅ'টি আজি ইমানতে শেষ কৰিছোঁ, লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টি চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটোকে ছাবস্ক্ৰাইব কৰি দিব যদিহে আপুনি মোৰ প্ৰথম চাইছে ভিডিঅ'টি। বাই বাই।